মৰাণ হাতখোলাত বৃহস্পতিবাৰে নিশা দুটা চোৰক হাতে লুটে ধৰি উত্তম মাধ্যম ৰাইজৰ। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত মৰাণ হাতখোলাত বৃহস্পতিবাৰে নিশা চুৰ কৰি থকা অৱস্থাত স্থানীয় লোকে দুটা চোৰক হাতে লুটে ধৰা পেলায়। অভিযুক্ত চোৰ দুটা হাতখোলাৰ চিলড্ৰেন পাৰ্কৰ ওচৰত থকা এখন ঘুমটিৰ তলা ভাঙি চুৰ কৰি আছিল। তেতিয়াই স্থানীয় লোকে দুইটা চোৰকে হাতে লুটে ধৰি উত্তম মাধ্যম সোধায়। অভিযুক্ত চোৰ দুটা চকলীয়াৰ 18 বছৰীয়া নাজিম হুছেইন আৰু গোলাঘাটৰ 30 বছৰীয়া বাহাৰুল ইছলাম বুলি জানিব পৰা গৈছে। ভাঙিলে